সকলকে স্বাগতম জানাইছো। আজির এই ভাল খবরটো হৈছে আপোনালোকে গমে পাইছে যে আজি অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ে এখন সভাত কৈছে যে 22,000 চাকরি আছে আপোনাৰ এই যিটো মাহ চলিত মাহ এই চলিত মাহৰ ভিতৰতে আপোনালোকৰ এই গোটেইখিনি বিজ্ঞাপন অসম চৰকাৰৰ পৰা মুকলি কৰি দিব আৰু লগতে ইয়াৰ এক্সামবিলাকো আপোনালোকৰ লাহে লাহে অনুষ্ঠিত হৈ থাকিব। গতিকে এইটো এটা ভাল খবৰ আৰু নেক্সট আমি লৈছোঁ। তাৰপিছত আপোনালোকে গম পাইছে যে অসমৰ যি আমাৰ ছেকেণ্ড ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আছাম য'ত আপোনালোকৰ SLRC ফালৰ পৰাও আহিব, বিভিন্ন ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰাও চাকৰিবিলাক ওলাব। আৰু এই চেগতে আপোনালোকক জনাওঁ যে আমাৰ হৈ যোৱা যিবিলাক এক্সাম আছিল সেই এক্সামবিলাকত যথেষ্ট সংখ্যক কেণ্ডিডেটে উপকৃত হৈছে চাকৰি পালে এতিয়ালৈকে। আৰু আপোনালোকে যদি এই আমাৰ ছেকেণ্ড বৃহৎ নিযুক্তি 22,000 চাকৰিৰ বাবে প্ৰস্তুত কৰিম বুলি ভাবিছে আজি এই বুকখন কিনক, য'ত আপোনালোকৰ প্ৰায় প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যন, ৰিপিটেড কুৱেশ্যন, ADRE যিমানবিলাক এক্সাম হৈ গৈছে গোটেইবিলাক ইয়াত দিয়া গৈছে। আৰু মোষ্ট কমনলি ইবুক হয় NCERT ফালৰ পৰা সংলগ্ন কৰা হৈছে ইয়াতে, আৰু প্ৰায় 10 বছৰৰ কুৱেশ্যনবিলাক ইয়াতে ইনক্লুড কৰা হৈছে। আৰু এই বুকখন আপোনালোকে মাত্ৰ 50 rupees কিনিব, ডিস্ক্ৰিপশ্যনত লিংক আছে, এতিয়াই যোগাযোগ কৰক। যিটোকে এক্সাম আৰম্ভ অনলাইন দিয়াৰ লগে লগে আপোনালোকে বেছিদিন সময় নাথাকিব, গতিকে আজিয়ে লওক, যোগাযোগ কৰক, ডিস্ক্ৰিপশ্যনত লিংক আছে, গতিকে আপোনালোকে ল'ব পাৰে। তো আজি আমি কুৱেশ্যনসমূহ আলোচনা কৰোঁ। দ্য আসাম সাহিত্য সভা ওয়াজ ফার্স্ট ফাউন্ডেড ইন দ্য ইয়ার, অসম সাহিত্য সভা কোনটো বছৰত প্ৰতিষ্ঠাপিত হৈছিল? আৰু সেইটো হৈছে 1917 চনত, মোষ্ট কমন কুৱেশ্যন। আৰু দ্য ফার্স্ট কনফাৰেন্স অফ দ্য আসাম সাহিত্য সভা ওয়াজ হেল্ড, অসম সাহিত্য সভা প্ৰথম যিখন কনফাৰেন্স সেইখন ক'ত হৈছিল? আৰু সেইখন হৈছিল শিৱসাগৰত। হু ৱাজ দ্য ফার্স্ট প্ৰেচিডেণ্ট অফ আসাম সাহিত্য সভা, অসম সাহিত্য সভা প্ৰথম সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা। লগতে দ্য টোটেল নাম্বাৰ অফ নেশ্যনেল পাৰ্ক ইন আসাম 7, টোটেল নাম্বাৰ অফ ব্ৰিজ অভাৰ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ টোটেল কেইখন ব্ৰিজ আছে? 6খন আছে। দ্য নাৰায়ণ সেতু কানেক্টেড দ্য পঞ্চৰত্ন টাউন উইথ চিটি, আৰু সেইখন হ'ল যোগী খোপা। শ্ৰীমন্ত শংকৰদেৱ ৱাজ বৰ্ণ ইন দ্য ইয়াৰ 1949 চনত। দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী ৱাজ ৰিলিজ ইন দ্য ইয়াৰ 1935 চনত, ৰিলিজ কৰা আছিল প্ৰথম অসমীয়া ছবি জয়মতী। দ্য অভিৰেচি স্পৰ্ট ডে চেলিব্ৰেটেড অন অভিৰেচি স্পৰ্ট ডে চেলিব্ৰেটেড কৰিছিল 3 ছেপ্টেম্বৰ। এইখিনি আপোনালোকৰ মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে ই বুকখন ল'লে গম পাব গোটেইখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনে ইয়াতে আপলোড কৰা হৈছে। তো যদি এই ভিডিঅ'টো ভাল লাগিছে অনুগ্ৰহ কৰি শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভালে সংখ্যক কুৱেশ্যন ইনক্লুড কৰা হৈছে ই বুকখনত, আপোনালোকে ল'ব পাৰিব। আজিলৈ ইমানে, ধন্যবাদ।